নমস্কাৰ অসমবাসী ৰাইজ, অন্ধ্ৰ অসমৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম। যিহেতু আপোনালোকে স্ক্ৰীণত দেখি আছে যে গছাৰী শ্বপৰ যোনটো বিজনেছ প্লেন ডেছক্ৰিপশ্যন হয় তাৰ ওপৰত আজি কথা পাতিম, লগতে গছাৰী শ্বপৰ যোনটো প্ৰজেক্ট ৰিপৰ্ট তাত দুটামান বিষয়বস্তু মাৰ্কেট ষ্ট্ৰেটেজিৰ ওপৰত ফিল কৰিব লাগে, সেই বিষয়বস্তুখিনি দেখাই দিম। প্ৰজেক্ট ৰিপৰ্টটোৰ পৰা প্ৰজেক্ট ৰিপৰ্ট ক'ৰ পৰা ডাউনলোড কৰিব সেইটোতো আপোনালোকে সকলোৱে জানেই, মই তাৰ পৰাই দেখাম যোনটো CMMA ফৰ্মেট হয়। তাৰ পৰা আপোনালোকে টেম্পলেটটো ডাউনলোড কৰি যাব পাৰে, নহ'লে আপুনি নিজাববীয়াকৈ বনাব পাৰে, সেইটো আপোনাৰ ওপৰত নিজৰ ইচ্ছা। আৰু যোনটো বিজনেছ প্লেন ডেছক্ৰিপশ্যন মই আপোনালোকক পইণ্ট ৱাইজ দিছোঁ, মই বাৰে প্ৰতি একেটা কথাই ক'ম, আপোনালোকে সেইটো কপি পেষ্ট নকৰিব, তাৰ পৰা এটা চামাৰি ওলাই ল'ব। মই এজ এ এডুকেশ্যন পাৰ্পজ দিছোঁ, আপোনালোকে চামাৰাইজ কৰিব আৰু তাক আপোনালোকে ইউটিলাইজ কৰিব পাৰে আপোনাৰ ফৰ্মখনত। বাৰু বিশেষ আৰু বেছিকৈ নাথাকোঁ, আপোনালোকক মই ডাইৰেক্টলি দেখাই দিছোঁ কি কি চাব লাগিব ইয়াত, ঠিক আছে। ইয়াতেই আপোনালোকে প্ৰথমতে চাওক গছাৰী শ্বপ যোনটো বিজনেছ প্লেন হয়, মই যোনটো আপোনালোকৰ বাবে এটা ৱেব পেজত প্ৰিপেয়াৰ কৰি আছোঁ, বৰ্তমানলৈকে ইয়াক পাব্লিছে নাই কৰা, মই দেখিছেনে পাব্লিছ নাই কৰা। আৰু আজি বিহু বতৰ হয়, প্ৰথমতেই সকলোকে ভোগালীৰ ওলগ জনালোঁ। আৰু লগতে কওঁ ইয়াত মই এক্সিকিউটিভ চামাৰি এটা দিছোঁ, XYZ গছাৰী ষ্ট'ৰ বুলি দিছোঁ, কাৰণ আপোনাৰ নিজৰ গছাৰী ষ্ট'ৰৰ নামটো আপুনি নিজে ভৰাই ল'ব ইয়াত, ঠিক আছে। এক্সিকিউটিভ চামাৰি, বিজনেছ ডেছক্ৰিপশ্যন চব একেভাগে থাকিব, মই আগতে কৈছিলোঁ আপোনালোকে ইয়াৰ পৰা এটা আইডিয়া লৈ নিজেও লিখিব পাৰে, এইখিনি একেবাৰে সহজ হয়। মাৰ্কেট এনালাইচিছ দিছোঁ, টাৰ্গেট অডিয়েঞ্চ আপুনি কাক কাক কোনখিনি অডিয়েঞ্চক আপুনি টাৰ্গেট কৰিব, আৰু প্ৰডাক্ট এণ্ড ছাৰ্ভিচ আপোনাৰ, তাৰপাছত আছে ইউনিক ছেলিং প্ৰপ'জিশ্যন যোনটো আপোনালোকে ইউজ কৰি কিনে আপোনাৰ লোকেলত আপুনি যোনটো লোকেল যোনটো কমিউনিটি হয় তাত আপোনালোকে নিজৰ যোনটো ষ্টেচনাৰী শ্বপ বা যোনটো আপোনাৰ গ্ৰচাৰী শ্বপ হয় সেইটো আপোনালোকে ডেভেলপ কৰিব পাৰে। ভাল এটা মাৰ্কেটিং ষ্ট্ৰেটেজি অলপ দি দিছোঁ, আপোনালোকে পঢ়ি চালে গম পাব। অপাৰেশ্যনেল প্লেন এটা দিছোঁ, তাৰ ভিতৰতো কেইটামান পইণ্ট লুকাই আছে, আপোনালোকে গোটেইখিনি ভালদৰে পঢ়ি ল'ব। ফাইনেন্সিয়েল প্ৰজেকশ্যন দেখাইছোঁ, ৰিস্ক এনালাইচিছ আৰু কনক্লুজন, বছ সিমানেই। আৰু ইয়াৰ যোনটো প্ৰজেক্ট ৰিপৰ্ট হয় তাত চাবলগীয়া বিষয়বস্তু কি আছে, গছাৰী শ্বপৰ প্ৰজেক্ট ৰিপৰ্টটো আপোনালোকে যেতিয়া ডাউনলোড টেম্পলেটত যাব আপোনালোকে ফিল্টাৰ কৰিব, আদাৰ ছেক্টৰ ইনক্লুডিং ছাৰ্ভিচৰ ভিতৰত আপোনালোকে গছাৰী শ্বপটো পায়। আৰু ইয়াৰ পৰা গৈ যোনটো আমাৰ আত্মনিৰ্ভৰ অসমৰ যোনটো ফ্ৰী টেম্পলেট হয় বা যোনটো তেখেতলোকে বনাই দিয়া প্ৰজেক্ট ৰিপৰ্ট হয় তাতে গৈ ভিউ ডাউনলোডত আপোনালোকে এইটো ডাউনলোড কৰি ল'ব। আৰু ইয়াত ডাউনলোড কৰাৰ পৰাই মই আপোনালোকক দেখাই দিছোঁ ইয়াত আমি একচুৱেলি চাব লাগে কি। ইয়াতে চাওক গছাৰী যোনটো শ্বপ হয় তাৰ 360,000 হয় তাৰ যোনটো মানে প্ৰজেক্ট ৰিপৰ্টটো, হা যোনটো আত্মনিৰ্ভৰ অসমে বনাই দিছে মানে CM ট্ৰিপল-A যোনটো ফৰ্মেটৰ মতে। ইয়াতে এইখিনি বিষয়টো মই কৈ থৈছোঁ, এইখিনি আপোনালোকে ফিল কৰিব পাৰিবই। ইয়াত আমি মাৰ্কেট ষ্ট্ৰেটেজিটো অলপ চাব লাগে, বছ সেইটোৱে মাৰ্কেট ষ্ট্ৰেটেজি দেখিলেনে। ইয়াতো প্ৰায় সংখ্যক একেখিনিয়ে থাকে প্ৰতিটো প্ৰজেক্ট ৰিপৰ্টত, নেম অফ দ্য ডিষ্ট্ৰিক্ট, নিজৰ ডিষ্ট্ৰিক্টৰ নাম, পপুলেশ্যন অফ দ্য ডিষ্ট্ৰিক্ট, নাম্বাৰ অফ গ্ৰচাৰী ষ্ট'ৰ ইন দ্য লোকেলিটি, আপোনাৰ লোকেলিটিত কিমানটা গ্ৰচাৰী ষ্ট'ৰ আছে, এষ্টিমেট এনুৱেল এভাৰেজ টাৰ্ণ অভাৰ অফ দ্য এক্সিষ্টিং গ্ৰচাৰী ষ্ট'ৰ, মানে এপ্ৰক্স এক্সিষ্টিং যোনবিলাক গছাৰী ষ্ট'ৰ আছে তাৰ এনুৱেল টাৰ্ণ অভাৰ আপোনাৰ লোকেলিটিত কিমান সেইটো সুধিছে, হা। নিয়েৰেষ্ট হ'লচেল ডিলাৰ্ছ ডিষ্ট্ৰিবিউটৰ্ছ, আপোনাৰ নিয়েৰত কোনোবা ডিলাৰ ডিষ্ট্ৰিবিউটৰ আছে নি গছাৰী যোনবিলাক সামগ্ৰী হয় সেইবিলাকৰ বাবে। আৰু বিশেষ ইয়াত আৰু একো চাব লগা নাই, এইকেইটা কিন্তু ফিল কৰোঁতে মই কৈছোঁৱে আগতেও যে আপোনালোকে ডিষ্ট্ৰিক্ট ৱাইজত নিজৰ ডিষ্ট্ৰিক্ট ৱাইজত আপুনি ডাটাকেইটা ওলাই ল'ব, সিমানো কঠিন কাম নহয় এইটো। আৰু এইখিনি ওলাই আপোনালোকে এইখন ভালদৰে ফিল কৰি ল'ব, ফিল কৰি চক একেবাৰে শেষত এটা ছিগনেচাৰ আছে এইটো কৰিলেই হৈ গ'ল, কাৰণ এইখন তেখেতলোকে বনাই দিছে CMMA ফৰ্মেটত। যদি আপুনি নিজাকৈ যদি কোনোবা জেগাৰ পৰা বনাব যায় যেনে হওক যোনটো ডিপাৰ্টমেণ্টৰ আণ্ডাৰত আপুনি বনায় তেখেতলোকে চিলমোহৰ কৰে, কিন্তু এইখনটো অলৰেডি আত্মনিৰ্ভৰ অসমে বনাই দিছে, চ' ইয়াত প্ৰজেক্ট নাম আছে বা নাম প্ৰজেক্ট নাম্বাৰ আছে আপোনালোকে দেখিব পাইছে, বহুতে কুৱেশ্যন কৰি আছে সেইটো কাৰণে কৈছোঁ। আৰু যেতিয়া আপুনি ফিল কৰে প্ৰজেক্ট নাম্বাৰটো ভৰাই যাব লাগে, হয় নাই, চ' এইখনত আপুনি বেলেগ কাৰোবাৰ পৰা ছাইন কৰোৱা দৰকাৰ নাই, নিজৰ ছিগনেচাৰটো তলত কৰিব আৰু যোনখিনি নেচেচাৰী ফিল হয় আপুনি ফিল আপ কৰিবলগীয়া সেইখিনি আপোনালোকে ফিল কৰিব, বিশেষ একো নাই। আপোনালোকে এইখিনি চাই ল'ব, মই ইয়াত যি দিছোঁ, আৰু যিমান পাৰে আপোনালোকে যদি পৰাপক্ষত সময় হয় তেনেহ'লে শ্বেয়াৰ কৰি দিব যাতে যিসকলে বিচাৰিছে সেইসকলেও পায়, ইউটিউবৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে বা ফেচবুক পষ্টটো শ্বেয়াৰ কৰিব পাৰে। আৰু ইয়াৰ লিংকখিনি মই ইয়াৰ লিংকটো যোনটো হয় এইটো পাব্লিছ কৰি মই দেখিছোঁ দি দিম। PDF বনাবলৈ মোৰ টাইম নাই হোৱা, মই যি পাৰিছোঁ ফটাফট ইয়াতে লিখি দিছোঁ কাৰণ মোৰ সহজ হৈছে, এবাৰ PDF বনাম আকৌ ড্ৰাইভত ভৰাম আকৌ আপোনালোকক দিম, চ' অলপ কষ্ট হৈ যায়। ইজি প্ৰচেছ মানে মই ধৰি লওক কোনোবা এটা ব্লগ পষ্ট কৰিলে মোৰ বেছি ইজি হয়। চ' আজিৰ ভিডিঅ'টো আৰু দীঘল নকৰোঁ, এইখিনিয়ে আপোনালোকৰ বাবে কিমানখিনি আপোনালোকক সহায় কৰিব পাৰিছোঁ মই নাজানো, আপোনালোকে নিজেই জানি বুজি ল'ব আৰু পৰাপক্ষত পাৰিলে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব, যদি চেনেলত নতুন ইনফৰ্মেটিভ ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাৰু আজিলৈ আহোঁ, ধন্যবাদ, জয় আই অসম।